नतुन पेन्सिल किने पार्टी दिए जो नतुन जोता पिंधि स्कूल जाए पार्टी दिए जो नतुन स्केल एडल किने पार्टी दिए सीकार आम घर जो ए सी लैसने कैसो मैं मोर फ्रेंडबाक फ्रेंडबाक पार्टी खुजि से माँ पंचाश टका प्लीज दिया ना आम क्लास एन सबे पार्टी दिए कथा शुनीसा अम्बानी जेक पिटेक ऊल्स ए सी तो लगाल पार्टी दीलिया कथा ने मैं प्लीज पंचाश टका दिया नाले दीबले प्लीज पंचाश टकत एक टका बेसि दी ना प्लीज पंचाश टका दिया ना मोर देखुन इज्जत उड़ी जा क्लास बड़ान थका व्यक्ति मोर कि पंचाश टका ना दस टका जा पपा खोजागे पपा दीगे मैं सब देखी परखी जे पपा तुम ढेर पैसा दिले ना सब देखी मैं मूक दु लगे तुम पंचाश टका इतना मैं पपा नुखोज तुम्हें दु लगे प्लीज जो भाई पैसा दिए ना आम क्लास है जो पार्टी दी नो इज्जत जाए सबे पार्टी दिए क्या लगे प्लीज तुम पंचाश टका दिए ना जो आम पपा खुजबले जापा गाली पार ना प्लीज प्लीज दिया ना प्लीज पंचाश टका दिया ना तुम मिसा कथा नकबा तुम पैसा ना बोली मैं देखी ना ढेर पैसा आज तुम ऊर पर पपा तुमक ढेर पैसा दी प्लीज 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 पपा मोक बहुत पिटिब डालिमगुटी बाको पिटिब मोको पिटिब प्लीज तुम्हें दिया ना आनी पपार पर खुजी इसराम धुनु हबो आरो इमानो बेसी पेन पेना থাকিব না লাগে যা পাপা একো নকয় মা খুজা বলি কবা যা এটো কিন্তু বহুত ভাল আইডিয়া হবো বলা ধুনু ভাইটি ওমা তুমি দুটা 50 টাকা খুজিছা বলি কম দে এটা 50 টাকা ডালিমগুটি বা আর এটা 50 টাকা মোর আপনিও আর দে মিহিরা আমার দুজনা পকেটে পাই যাব এই এম আই টু মাহে মেয়ে আকো দিব লাগিব না হ্যাঁ তারিখ পড়লেই ও মিহিরা কথা এখন আছে নহয় যত্ন করলেহে রত্ন পায় আমার লগতো তাকেই হেয়ায় হয়েছে ও ইহা দুটা কারবার দেখিছা নেউতাখন মুখস্থ লিখিব দি থৈ আহিলো পিট পিটকে দৌড়ি আহিলে হৈ গল নেকি লিখা এ নেউতা চেতা মা গুলি পাপা
বস্তু এটা খুজিবলৈ আহিছো, দিবা নি? মানে পাপা, বস্তু এটা খুজিবলৈ আহিছিলোঁ আমি। আমি নেওঁতা লিখি আছিলোঁ, মাত্ৰ এঘৰ বাকী আছে, সেইঘৰ লিখিলে শেষ হৈ যাব। অঁ পাপা, ডাঙৰ পাপা, আমি নেওঁতা লিখিয়ে আছিলোঁ, বস্তু এটা খুজিবলৈহে উঠি আহিছোঁ, এঘৰ এঘৰ বাকী আছে দুটাৰে, লিখিলে শেষেই হৈ যাব। প্লিজ কোৱাচোন, দিবানি আমাক? মই গম পাইছিলোঁৱে, দুদিন পিছে পিছে সেই কালাৰ পেঞ্চিল লাগে, পেঞ্চিল লাগে, কাটাৰটো বেয়া হৈ যোৱা বুলি কোৱা, ৰবৰ বেয়া হৈ যোৱা বুলি কোৱা, আজি আকৌ কি বস্তু লাগে? মানে আমাক ঐ ইহঁত দুটা কিহে পালে, নোকোৱা কেলে কি লাগে? মানে পাপা, ডাঙৰ পাপা, আমাৰ ঘৰত যে এ চি আনিছে, সেইকাৰণে মানে মোৰ ফ্ৰেণ্ডবিলাকক পাৰ্টি দিব লাগে, পাৰ্টি খুজিছে, সেইকাৰণে 50 টকা এটা দিয়া না প্লিজ। এই তোৰ কিবা কথা হ'লনে? এ চিটো আনিলোঁ বুলিয়ে পাৰ্টি দিব লাগেনে? এইটো এ চি মই কেনেকৈ লৈছোঁ গম পোৱা নাই? মাহে মাহে পইচা ভৰিব লাগিব, ই এম আই বুলি কয় যে, ই এম আই সেইটো ভৰিব লাগিব। আমি দুটাই পাৰ্টি দিবই লাগিব ফ্ৰেণ্ডবিলাকক, আমাৰ ফ্ৰেণ্ডবিলাকেও পাৰ্টি দিয়ে সিহঁতে যেতিয়া বস্তু কিনে, যদি আমি পাৰ্টি নিদিওঁ তেতিয়া আমাৰ দুটাই ইজ্জত যাব। ইজ্জত? লগৰ ল'ৰা ছোৱালীৰ ওচৰত ইজ্জত যায় এ চি পাৰ্টি নিদিলে? ঐ গৈছা নাই ইয়াৰ পৰা দুটাই, দিম আকৌ। নহয় মানে আমাৰ কথা আগত শুনিতো লোৱা পাপা, ডাঙৰ পাপা, আমাৰ ওপৰত খং নকৰিবা প্লিজ, আমাৰ কথা শুনিতো লোৱা আগত। নহয় পাপা, তুমি ভুল বুজিছা, আমাৰ কথা আগতে শুনি লোৱাচোন, হৈ পাপা আমাৰ কথা শুনাচোন আগত। একো ভুল বুজা নাই, আৰু এই কথা পাতি পাতি সেই পিছলৈ যোৱাটো আৰু এইটো কি লক্ষণ হা? এক জেগাত মানে ল'ৰা ছোৱালী দুটা থাকিব নোৱাৰে, খালি ভৰি দুখন খজুৱাই থাকে, পিটপিটাই দৌৰি ফুৰিবলৈ। মানে পাপা, তুমি আমাক 50 টকা 50 টকা দিব নালাগে, কিন্তু মায়ে কৈছিলে পাপাক খোজাই গেছিল 100 টকা কিবা কিনিব লাগে মাক, মানে তুমি আমাক পইচা দিব নালাগে, 100 টকা এটা দিয়া, সেইটো আমি মাক দিমগৈ। পা বঢ়িয়া প্লেন বনাইছে দেই ধুনুৰ, কিন্তু ব্ৰেণ্ডটো মানি গ'লোঁ, এনেকুৱা ব্ৰেণ্ড যদি পঢ়াত খটোৱালে হয় নহয়, আজি ক'ত পালেগৈ হয় বাৰু এই ল'ৰাটো, একদম বেয়া বুদ্ধিবোৰ মূৰত সোমাই গৈছে তাৰ। দিছোঁ ৰ, আজি দুটাই পিঠি ৰঙা কৰি দিম। ফালি দিম। তাকেইতো মিহিদা, যুগৰ পৰিৱৰ্তন আৰু। আপোনালোকে বৰকৈ সুধি থকা প্ৰশ্নটো আজি উত্তৰ দিবলৈ ওলাইছো, মোৰ ল'ৰাটো ধুনু আৰু মোৰ ছোৱালীজনী ডালিমগুটি, মই কেলে ভিডিঅ'ত নোলাওঁ সিহঁতক, আচলতে সিহঁতে বহুত উৎপাত কৰে, মানে মই ভিডিঅ' কৰাৰ সময়ত মানে বেছি চিঞৰ বাখৰ কৰে, বেছি উৎপাত কৰে যে সেইকাৰণে মই সিহঁতক ভিডিঅ'ত নোলাওঁ, বাৰু কেতিয়াবা সিহঁতক ভিডিঅ'টো মই দেখাম বাৰু। বাকী আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছোঁ, মোক যে ইমান সহায় কৰিছে, ইমান ছাপোৰ্ট কৰিছে, সেইকাৰণে মোৰ মনৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু। যেতিয়া ইউটিউবৰ থাৰ্ড পে'মেণ্টটো পাম তেতিয়া আপোনালোকক নিশ্চয় জনাম, আৰু ইউটিউবৰ পৰা পোৱা টকাৰে কিনো কিনিব আপোনালোকৰ লগত নিশ্চয় শ্বেয়াৰ কৰিম, এনেকৈয়ে মোক সদায় ছাপোৰ্ট কৰি যাব, থেংক ইউ। ৰ'বা ৰ'বা, ধুনীয়া গুটি নিশ্চয় ৰ'বা, ভিডিঅ' বনাই আছোঁ মই, চব দেখোন পিংক কালাৰ পিংক কালাৰ। আৰু আপোনালোকৰ লগত নেক্সট আহি আছে ধামাকা ধামাকা ব্লগ, আপোনালোকে চাবলৈ কিন্তু নাপাহৰিব দেই।
আৰু আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ল'ব কাষত থকা বেল আইকনটো টিপি নোটিফিকেশ্যন অল কৰি ল'ব দেই তেতিয়াহে মই এটা ভ্লগবিলাক পাব আজিলৈ আহিছোঁ দেই বাই বাই যেন তেনে ভিডিঅ'টো বনোৱা হ'ল এতিয়া এডিট কৰি পিনি কালি আপলোড কৰিবলৈ ৰাতিপুৱাই অ' মা সব দেখোন পিংক কালাৰ হৈ গ'ল কেনেকৈ পিংক কালাৰ কৰিলানো এইবোৰ মই ৱালপেপাৰ লগাই লৈছোঁ ভিডিঅ'টো বনোৱাৰ কাৰণে তোমাক বহুত বেয়া পালোঁ ধুনু বাইদেউ মোক কেতিয়াও ভিডিঅ'ত নুঠুৱাই তুমি আমাকো ভিডিঅ' বনাবলৈ দিবা না প্লিজ হ'ব হ'ব নেক্সট ব্লগটো বনাওঁতে তোমাক সেইটো তাকে উঠাম বাৰু এইটো সেই পপাই পইচা দিলে নাই 100 টকা নিদিলে তোমালোকে মই খোজা বুলি কোৱা নাছিলা নি কৈছিলোঁ মা কিন্তু নিদিলে আমাক খেদালে পিটিম বুলি ক'লে খুব ভাল হৈছে মা শুনা কৈ মা শেষ কালি মোৰ ফ্ৰেণ্ডৰ ওচৰত ইজ্জত শেষ হ'ব আইডিয়া এটা আছে তুমি ভাইটি কি আইডিয়া ডালে মোক গুটিবা আমি আজি পঢ়িব লাগিব যদি আমি নেওঁতা লিখিব পাৰোঁ বেছি সময় পঢ়ি থাকোঁ তেতিয়া আমাৰ ওপৰত ইম্প্ৰেছ হৈ যাব পাপা তেতিয়াহে পইচা দিব বঢ়িয়া প্লেন দেখোন ব'লা ব'লা দেৰি নকৰোঁ নেওঁতাবিলাক চব লিখোঁগৈ ব'লা ব'লা তুমি ভাইটি